চৰাইদেউৰ সমীপৰ অৰুণাচলৰ কানুবাৰী চেকগেটত নগদ ধন জব্দ কৰা হৈছে। এছ এছ টি আৰু ফ্লাইং স্কোৱাডৰ অভিযানত জব্দ 1 কোটি টকা। এ এছ 01 AT 5252 নম্বৰৰ এখন ফৰ্চুনাৰ বাহনৰ পৰা জব্দ। মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ কনভয়ৰ পাছতে আছিল বাহনখন। নগদ ধনসহ এজন লোকক আটক কৰা হৈছে। আটক কৰা লোকজনে জনোৱা মতে টকাখিনি বি আৰ চি কোম্পানীৰ। আমি পুনৰবাৰ জনাইছো, কানুবাৰী চেকগেটত নগদ ধন জব্দ কৰা হৈছে। নগদ ধনসহ এজন লোকক আটক কৰা হৈছে। চৰাইদেউৰ সমীপৰ অৰুণাচলৰ কানুবাৰী চেকগেটত নগদ ধন জব্দ। এছ এছ টি আৰু ফ্লাইং স্কোৱাডৰ অভিযানত জব্দ কৰা হৈছে 1 কোটি টকা। AS 01 AT 5252 নম্বৰ এখন ফৰ্চুনাৰ বাহনৰ পৰা জব্দ কৰা হৈছে বৃহৎ ধনৰাশি। মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ কনভয়ৰ পাছতে আছিল বাহনখন। নগদ ধনসহ এজন লোকক ইতিমধ্যে আটক কৰা হৈছে। আটক কৰা লোকজনে জনোৱা মতে টকাখিনি বি আৰ চি কোম্পানীৰ বুলি জানিব পৰা গৈছে।